আজি আমাৰ প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ অসমৰ পাঁচটা সমষ্টিৰ প্ৰচাৰ কাৰ্যৰ শেষ হ'ব সময় আৰু কিছু সময় পিছতে এইখিনি সময়ত মই অসমৰ স্বাৰ্থত বা অসমীয়াৰ স্বাভিমান ভাৰতীয় সংবিধান ৰক্ষাৰ বাবে কংগ্ৰেছ দলক ভোট দিবলৈ অসমৰ ৰাইজক আহ্বান জনাইছোঁ প্ৰথম কথা হ'ল যে গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত কংগ্ৰেছ আৰু ইণ্ডিয়া মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলক আমি জয়ী কৰিব লাগে আৰু এয়া অতি গুৰুত্বপূৰ্ণ যিহেতু বিজেপিৰ এন ডি এ চৰকাৰখনে দুহেজাৰ চৈধ্য চনৰ পৰা আৰু অসমৰ ক্ষেত্ৰত দুহেজাৰ ষোল্ল চনৰ পৰা ক্ষমতা দখল কৰি দেশ তথা ৰাজ্যখনত এক অভাৱনীয় ক্ষতি কৰিছে আৰু ভাৰতীয় স্বাধীনতা আন্দোলনৰ ঐতিহ্য ইয়াৰ মহান পৰম্পৰা আৰু ইয়াৰ উত্তৰাধিকাৰ ধ্বংস কৰিবলৈ উঠি পৰি লাগিছে সেয়ে দুহেজাৰ চৌবিছ চনৰ সাধাৰণ নিৰ্বাচন কোনো দলৰ বাবে ৰাজনৈতিক যুঁজ নহয় ই হ'ল ভাৰতীয় সংবিধান ৰক্ষাৰ যুঁজ দ্বিতীয় কথাটো হ'ল বিজেপিৰ দহ বছৰীয়া প্ৰতাৰণাৰ ইতিহাসৰ যোগ্য প্ৰত্যুত্তৰ দিবলৈ আমি বিভিন্ন কাৰণ আছে ইয়াৰ কাৰণৰ ভিতৰত এটা হ'ল যে সাংবিধানিক বিধি সুৰক্ষা কৰিব লাগিব ভাৰতৰ সংবিধান ৰক্ষা কৰিব লাগিব ভাৰতবৰ্ষত এক জাতি এক ভাষা এক ধৰ্ম এক নেতা এক নিৰ্বাচনাৰ উন্মাদনা বিয়পাই ভাৰতৰ ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি সন্তা বৈচিত্ৰৰ মাজত ঐক্যৰ ধাৰণাটো বিজেপি দলে নস্বাত কৰিব বিচাৰিছে আৰু সংবিধান পৰিৱৰ্তন কৰিবলৈ বিজেপিয়ে লোৱা প্ৰচেষ্টাক এই নিৰ্বাচনৰ যোগেৰে আমি পৰাভূত কৰিব লাগিব দ্বিতীয় কথা আইনৰ যি শাসন হ'ব লাগে ই ধোঁৱা চাঙত উঠিছে বৰ্তমানে গণ উন্মাদনাৰ বলি হৈ দলিত জনজাতি আৰু সংখ্যালঘু সম্প্ৰদায়ৰ বিভিন্ন লোকৰ ওপৰত চৰকাৰীভাৱে উৎ বিভিন্ন উৎপীড়ন চলোৱা হৈছে আমি দেখিছোঁ বুলদজাৰ ৰাজনীতি মূল মবলিনচিঙৰ ৰাজনীতি আনকি জনজাতীয় লোকৰ মূৰৰ ওপৰত প্ৰস্ৰাৱ কৰাৰ নিচিনা ঘটনাও এই চৰকাৰখনৰ সময়ছোৱাত হৈছে ঠিক তেনেকৈ ভাৰতবৰ্ষৰ যি নিৰপেক্ষ আৰু স্বতন্ত্ৰ সাংবিধানিক বিভিন্ন অনুষ্ঠান আছে ই ডি চি বি আই অথবা ইনকাম টেক্স এই সকলোবিলাকক ৰাজনৈতিক যন্ত্ৰ হিচাপে বৰ্তমানে ব্যৱহাৰ কৰা হৈছে আৰু বিৰোধী শক্তিসমূহক নস্বাত কৰিবলৈ এই বিজেপি দলৰ পুঁজি সংঘৰ বাবে এই স্বতন্ত্ৰ সাংবিধানিক সংস্থাসমূহক ব্যৱহাৰ কৰা হৈছে আৰু বিজেপি দলে ইলেক্ট্ৰিয়েল বণ্ডৰ যোগেদি হাজাৰ হাজাৰ কোটি টকালৈ এক অসৎ দুৰ্নীতিৰ পৰম্পৰা গঢ়ি তুলিছে ইয়াৰ বিৰুদ্ধে জনগণে মাত মাতিব লাগে ঠিক তেনেকৈ মূল্যবৃদ্ধি ৰোধৰ এটা প্ৰতিশ্ৰুতি দিছিল কিন্তু চাৰিশ পঁয়ত্ৰিছ টকীয়া গেছৰ চিলিণ্ডাৰ এতিয়া বাৰশ টকা হ'ল আৰু অভাৱনীয়ভাৱে মূল্য বৃদ্ধি হৈ আছে ঠিক তেনেকৈ আমি দেখা পাইছোঁ যে আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য অভূতপূৰ্বভাৱে হ্ৰাস হোৱাৰ পিছতো দৈনন্দিন আমাৰ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈ গৈ আছে নিৰ্বাচনৰ সময়ত কিছু হ্ৰাস কৰিলেও প্ৰতি মাহে মাহে গেছৰ চিলিণ্ডাৰ বা খাদ্য বস্তুৰ দাম বঢ়োৱা হয় আনকি শেহতীয়াকৈ ইলেক্ট্ৰিয়েল বণ্ডৰ যোগেদি দুৰ্নীতি কৰি আমাৰ বিভিন্ন ৰোগৰ ঔষধৰ দামো অভাৱনীয়ভাৱে বৃদ্ধি কৰি জনগণক মাধমাৰ সুধোৱা হৈছে ঠিক তেনেকৈ আমি দেখা পাইছোঁ নিবনুৱাসকলক প্ৰতি বছৰে দুই কোটিকৈ চাকৰি দিম বুলি কোৱাৰ পিছতো কেন্দ্ৰ চৰকাৰে এতিয়াও ত্ৰিছ লাখ চাকৰি খালী কৰি থৈছে আৰু আমাৰ অসমৰো এন পি এছ লাগু কৰি যিসকল চৰকাৰী চাকৰিয়াল তেওঁলোকৰ পৰিয়ালৰ ভৱিষ্যত জীৱন এক অসুৰক্ষিত ব্যৱস্থালৈ ঠেলি দিয়া হৈছে বিভিন্ন ৰাজহুৱা উদ্যোগ প্ৰতিষ্ঠান ধ্বংস কৰা হৈছে আৰু ইয়াৰ বিৰুদ্ধে এতিয়া মাত মাতিবলৈ দেশৰ জনগণে এক সুযোগ গ্ৰহণ কৰিব লাগে অনুৰূপ ধৰণেৰে আমি দেখা পাইছোঁ যে মূল্য বৃদ্ধিৰ ফলত যি দেশৰ জনগণৰ হাহাকাৰ ইয়াৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ ব্যৱস্থা চৰকাৰীভাৱে লোৱা হোৱা নাই অসমীয়া জাতি ধ্বংস কৰিবলৈ অসম চুক্তি আখৰে আখৰে ৰূপায়ণ কৰি কৰিম বুলি কোৱাৰ পিছত এতিয়া নাগৰিকত্ব সংশোধনী আইনখন অসমত বলবৎ কৰিছে আৰু ইয়াৰ যোগেদি জাষ্টিছ বিপ্লৱ শৰ্মা আয়োগৰ যিখন অসম চুক্তিৰ পাঁচ নং দফাৰ বা ৰূপায়ণৰ বাবে লোৱা হৈছিল সেইখনকো একেবাৰেই নচ্ছাত কৰা হ'ল আৰু অসমীয়া জাতি ধ্বংস কৰি কৰিবলৈ তেওঁলোকে অহৰহ প্ৰচেষ্টা চলাইছে যদিও তেওঁলোকৰ শ্লোগান আছিল জাতি মাটি ভেটি ৰক্ষা কৰিম বুলি আৰু সুদীৰ্ঘ সময় ধৰি এই বিপ্লৱ শৰ্মা প্ৰতিবেদনখন আজি পেলনীয়া কাগজৰ দৰে ব্যৱহাৰ কৰি পেলাই থোৱা হৈছে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা আনকি কৰ্তন কৰা হ'ল আৰু এই মৰ্যাদা কৰ্তন কৰাৰ ফলত আজি অসমে অস্বাভাৱিকভাৱে বজাৰৰ পৰা ঋণ লৈ আমাৰ অসমৰ শাসনযন্ত্ৰ চলাব লগা হৈছে প্ৰতি বছৰে বছৰে কোটি কোটি টকা ধাৰ লৈ জনগণৰ ওপৰত মাধমাৰ সুধোৱা হৈছে ইয়াৰো আমি এটা পৰিৱৰ্তন বিচাৰো বান খহনীয়া ৰোধতো বিজেপি চৰকাৰখনে যেনেধৰণে আমাক কৈছিল যে ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে মথাউৰিহনা হ'ব আজি দুহেজাৰ চৈধ্য চনৰ পৰা দহ বছৰত এই কাম কিন্তু কৰা নহ'ল না চুপাৰ এক্সপ্ৰেছ হাইৱে হ'ল আৰু এনেকৈ এতিয়াও বহু মাজুলীৰ আজি অসুৰক্ষিত হৈ আছে মাজুলীৰ বিভিন্ন অঞ্চল এতিয়াও খহনীয়াৰ কবলত অসমৰ ঠিক তেনেকৈ ছয় জনগোষ্ঠীক ছমাহৰ ভিতৰত জনজাতিকৰণ বুলি কৰিম বুলি দিয়া প্ৰতিশ্ৰুতি আজি এটা প্ৰশসন হ'ল এতিয়াও ছয় জনগোষ্ঠী জনজাতিকৰণৰ নামত আলোচনাৰ নামত ভেগুওনা কৰি থকা হৈছে কোনো দৃঢ় পদক্ষেপ লোৱা হোৱা নাই ঠিক তেনেধৰণেৰে নতুন শিক্ষানীতি দুহেজাৰ বিছ বলবৎ কৰাৰ নামত আজি অসমৰ বিভিন্ন শিক্ষানুষ্ঠানসমূহ বিশেষকৈ মাতৃভাষাৰ শিক্ষানুষ্ঠানসমূহ বন্ধ কৰি দিয়া হৈছে আৰু যাৰ ফলত আমাৰ অসমীয়া ভাষাৰ প্ৰতি এটা সংকট আহি পৰিছে দুৰ্নীতিৰ ক্ষেত্ৰতো আমি ক'ব বিচাৰোঁ যে অসমত অভূতপূৰ্ব দুৰ্নীতি হৈছে বুলি বিভিন্ন তথ্য ইতিমধ্যে ফাগিল হৈছে আৰু অসমৰ সাধাৰণ ঠিকাদাৰসকলে আজি কোনো ঠিকা পাবলৈ সক্ষম হোৱা নাই যিহেতু ডাঙৰ ডাঙৰ পেকেজ কৰা হয় আৰু তেওঁলোকৰ কাৰণে চিকিউৰিটি ডিপজিট অভাৱনীয়ভাৱে বৃদ্ধি কৰা হৈছে অনুৰূপ ধৰণেৰে অসমৰ যিসকলে থলুৱা উদ্যোগ এই উদ্যোগসমূহৰ প্ৰতি কোনো পেকেজ নাই অনুৰূপ ধৰণেৰে চাহ উদ্যোগটো ধ্বংসগৰাহত এই উদ্যোগটো ৰক্ষা কৰিবলৈ বৰ্তমান চৰকাৰখনে কোনো পেকেজ লোৱা নাই আনহাতে বিজেপিৰ এই প্ৰবঞ্চনাৰ বিৰুদ্ধে যোৱা ষোল্ল এপ্ৰিল তাৰিখে যোৰহাটত উপস্থিত হৈ আমাৰ নেত্ৰী প্ৰিয়ংকা গান্ধীৰে বহুকেইটা ঘোষণা কৰিলে যি ঘোষণাকেইটাৰ জাতীয় কংগ্ৰেছৰ নিৰ্বাচনী ঘোষণা বুলিও আমি ক'ব বিচাৰোঁ পাঁচটা ন্যায়ৰ আধা আধাৰত কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে উল্লেখ কৰিছে যে কংগ্ৰেছ আৰু ইণ্ডিয়া মিত্ৰজোঁট ক্ষমতালৈ আহিলে অসম আৰু অসমীয়াৰ স্বাৰ্থ বিৰোধী তথা ভাৰতৰ সংবিধানৰ মৌলিক গাঁথনিৰ পৰিপন্থী নাগৰিকত্ব সংশোধনী আইন বাতিল কৰা হ'ব প্ৰতিটো দৰিদ্ৰ পৰিয়ালক মাহেকত বছৰ আঠ হাজাৰ পাঁচশ অৰ্থাৎ বছৰি এক কোটিকৈ সাহায্য প্ৰদান কৰা হ'ব তাই আহোঁ মৰাণ মটক চুতীয়া আদিবাসী চাহ জনজাতিসকলক জনজাতিকৰণ কৰাৰ ব্যৱস্থা হ'ব আৰু ইয়াৰ উপৰিও আমাৰ নিবনুৱাসকলৰ বাবে যি ত্ৰিছ লাখ কেন্দ্ৰীয় চৰকাৰ চাকৰি খালী হৈ আছে সেইখিনি সোনকালে প্ৰেৰণ পূৰণ কৰা হ'ব তেওঁলোকক চাৰে আঠ হাজাৰ টকাকৈ এক বছৰৰ বাবে এ এপ্ৰেণ্টিছৰ ব্যৱস্থা কৰি দিয়া হ'ব ভাৰতৰ স্বাধীনতা আন্দোলনৰ উত্তৰাধিকাৰী কংগ্ৰেছ দলে ৰাইজক দিয়া প্ৰতিশ্ৰুতি পূৰ্বতেও আখৰে আখৰে পালন কৰে বিজেপি দলৰ দৰে তেওঁলোকে নিৰ্বাচনী প্ৰতিশ্ৰুতিক নিম নিৰ্বাচনী জুমলা বুলি নকয় সেয়েহে মই অসমৰ সমূহ জনগণক কংগ্ৰেছ ইণ্ডিয়া মিত্ৰজোঁট অসম অৰ্থাৎ অসম জাতীয় পৰিষদ আৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থীসকলৰ সপক্ষে মতদান কৰি অসমৰ ভৱিষ্যত সুৰক্ষিত কৰিবলৈ ভাৰতৰ সংবিধান সুৰক্ষা কৰিবলৈ আজি আহ্বান জনাইছোঁ ধন্যবাদ নমস্কাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ জিন্দাবাদ